Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. Vivil soap, ab samjhota nahi. Hit fit, kono mein lagega to ek bhi machhar nahi bachega. Khate hi gone bauli. Pujar haze khazi uthok mon hokolure. Proti uthobote Big Bazaar. Aru Junior Horlicks. Friday's Entertainment's presence. ও তার মানে কথা তো হসা তুমি আর বিয়া করবা তোমাক কই এবার কইছো যে তুমি মোর মুড়টো গরম নকৰিবা তুমি এটা যোয়া তিৰি মৰি যায় আৰু গুছি যায় সমান তেখেতে আৰু বিয়া কৰবা পাৰে তো আৰু আকো ডাঙৰ কথা নহয় না তা কাম কৰো আবো কি হা মোক আখুন মান হেন্দুল লাগে তেখেতক এটা হংগি লাগে যোয়া কালিতে আহিলাম মচন গমে না পাও আমাৰ উমলকো যোৱা নাই কি জামে নাই দৰকাৰত কাজলৰ চিনেমা এখন আছিল বিয়াৰটো সোণাহি থা কাজলে প্ৰেমিকক বিচাৰি বিদেশৰ পৰা আহি ওলাইছেহি আমাৰ মাকনে উজনিৰ পৰা নামনি আহিব নোৱাৰিম নে বুলি চেলেঞ্জ কৰিছে হেনো হে হৰি বাপ্পা ঐ কি বাঘৰাক তেল খোৱা বস্তুৱে আপাৰ আছামৰ পৰা লোৱাৰ আছামক লাগি বিচাৰি আহিবা খুজিছি দেখিছা নে কাণ্ড আহি ওলালেহি কমখন বিপদ হ'বনে এ মাক পিতাকে আকৌ নকৈ না কালান্তক বস্তুহে কাকো নামানে বাবাক সহজ সৰল পাই দেখিছা কেনেকৈ পাকৰাও কৰিছে এতিয়া মোৰ ঘুমলা হৈ বাবাৰ জীৱনটো শেষ কৰিব যেন পাইছোঁ হয়তো দক ৰবাচোন চুনটা বাই তাইক যে এনেকৈ গালি পাৰি আছ আকৌ নাজনাকে এতিয়া গালি পাৰ আপি এটাই তাই প্ৰেম বিচাৰি সাধাৰণ কথা বতৰা আছিল অৱশ্যে এটা কথা হয় খুৰা দাদাই নমান আশা দিছি নিশ্চয় নলিনো ইমান হাঁহ কৰে না হিট তেৰিকা বিশ্বাস কৰাচোন বাবাই মোক ইমান মিছা কথা নকয় এনাই নকয় লাজত পৰি কব বাধ্য বাবাৰে হৈ হৈ নলিনো ইমান দূৰৰ পৰা আকলা আহিম বুলি থমকি দিবা পাৰে না থমকি আৰু কি আইভ পূজাত কিবা কাপোৰ চাপোৰ দিছিল নাকি হে দাদাই নাই নাই সেইবোৰ একো দিয়া নাই অ মনে মনে দিবাও পাৰে মোক এটা গেঞ্জিও দিয়া নাই বাবাই মাক আকৌ চাদৰ এখনো দিয়া নাই তেনেস্থলত মাকনক কিয় কাপোৰ দিব মাক পিতাকক নেদে আজিকালি চলি ভাল পাওঁ আপিটোকে দে কেতিয়াও দিয়া নাই মই গেৰাণ্টি দি ক'ব পাৰোঁ দিয়া নাই যদি সেই নেদাটোৱে ভুল হ'ল হয়না জয়া হয়তো বিৰাট ভুল কৰিছে দামী শাৰী এখন দি এলি মা দিনক গেলি শান্ত হৈ থাকিলা হৈ তাক ইটা মজাটো ৰ'বাচোন মই আলোকলৈ এটা ফুল লগাইছোঁ দাদা মাষ্টৰ দাদাই কিন্তু এনাই সুন্দৰকৈ পলাই যাব জালাটো কিন্তু আপোনাৰে হ'ব এ মোৰ কি জালা হ'ব খোৱাইটো আছে চম্ভালিব খুৰাটো বুঢ়া মানুহ মেইন জালাটো কিন্তু আপোনাৰে হ'ব তেৰিকা মোৰ আকৌ কি জালাটো হ'ব আপুনি আকৌ বুজি নাপায়হে বুজাই দিয়কচোন চাব মাকনি যদি আহি ওলাৱে মাকনি নহয় মাকন আকে কথা দক ওৱা আমাৰ গাঁৱৰ ফালে মাকনকে মাকনি বুলি কয় মাকনি এই ঘৰ সোমাব দাদাই পলোৱা তত খাটাঙে খুৰা বুঢ়া মানুহ ঘৰত থাকিল আপুনি দাদাক নাপে ও আপোনাকে গলত খামোচ মাৰি ধৰিব চাব এ কি যে কয় নহয় মাকনৰ দৰে ছোৱালীয়ে বৰলাক পকৰাও কৰিব পাৰে মোক নোৱাৰে ও ইমান গৰ্ব নকৰিব আমাৰ জয়াৰ খা নাই কাৰণে আপোনাক পাকৰাও কৰিব পৰা নাই খা থাকলি ইমান দিনে কিবা এটা কাৰবাৰ কৰিয়ে ফেললা কৈ কিডাল কৰিব আপুনি জয়াৰ হিৰুত খেন্দু দিব বাধ্য হ'লা কৈ ওইটা আপুনি সহ্য কৰি থাকক মাকনুৰ খেলা ও বাধ্য হ'ব কি কয় সঁচা কথা ক'লো দাদা ও আপিটো নাযাওক গেলি নামান সাৱধানে থাকিব সঁচাকৈ তেনেকুৱা হ'ব নেকি বাৰু কেনেকুৱা হ'লে দেখোন নিগমে মৰিলোঁ
ৰিকুৰ পৰা যে জামেলাবোৰ আহে নহয়, সেই 33 কোটি দেৱগণ বচাবা আৰু। কি হ'ল চালিনে? জাগাখিনি সামান্য লেতেৰা নহয় নহয়, চুৱা ভেলৈ আৰু বাথৰুমৰ পানী আহি পৰে। অ' চাৰ চাৰকে লাটা কচু একলা গাইছি, জেকা ঠাই না, এতিয়া কাম বেছি নহয়। জাগাখিনি চাফা কৰি আগলি কেইটামান উঠে দি, কুমৰাৰ পুলি কেইটা উঠে দিব লাগে। সেয়ে ৰেটো বেয়া দে নাই, 300 টকা দিছি। কৰি আহোঁ, ভালকৈ হাত ভৰি ধৰি ল'ম। অ' কেইটা, মই নাখাই লঘোণে মৰিম, তথাপি চুৱা পাতনিত কাম কৰিবলৈ নাযাওঁ। কি হ'ল, কি ভাবিছ? পূজা বুলি চলিক লাগি বেলুন এটা, জিলাপি অলপ কিনবারও পয়সা নাই। এই মই কৰি আহোঁ দে, হাতত 10 টকা এটাও নাই। তই ব, মই দাখান লৈ আহোঁ। কি কথাবিলাক কৈ আছে হে? হে, মই কি পূজাৰ কাৰণে খৰচ কৰা নাই? অ' ৰাজিয়াহঁতক নিজে ফেঞ্চি বজাৰত গৈ 1000-1000 টকা উৰাই থৈ আহিলা, সেইবোৰ মোৰ পইচা নহয়। এ হেগলা কথা নকব, মই লাজ পাওঁ। মানুহে লাখ লাখ টাকাৰ বজাৰ কৰিছে, আমাৰ 12,000 টকা এই হাৱাত উৰে গৈছে। সৰু আপিটোই কিবা 3 কোৱাটাৰ নে কি কিবা কিনিম বুলি কৈছিল। কি কোৱাটাৰ? একেলগে পিন্ধে দক। এছোৱা নাই নাই, সেইটো কিনবাক লগি অ পইচাই নহ'ল। আমাৰ দৰে নিকিন মানুহ এ ফাঁচি বজাৰত বজাৰ কৰিব যাবাই নালাগে দক। কিনো মাথা গৰম উঠা কথাবিলাক কৈ আছা হে? অ'ৰা, এই 12,000 টকা যে উৰাই থৈ আহিলা, সেইবোৰ বাকী টকা নহয়। এই এক থালি লাউৰ আঞ্জাত এটা জালুকৰ সমান। কি কি ক'লা? অ' 12,000 টকা অ' হেগলা দোকানত অ' এক থালি আঞ্জাত এটা জালুকৰ সমান হয়, জানে না? আপুনি নিজে বজাৰক গেলিহে গম পালা গৈ। অ'ৰা দোস্তি, কি হ'ল, দুইজন বহি পেলাই পূজাৰ বজাৰ হিচাপ নিকাচ কৰি আছা নেকি? এ নহয় হে, একদম মুচিত সময় দেখিছে। বহাচোন বহা বহা। মন চন বৰ ভাল নহয় হে দোস্তি, কিবা কাম এটাত বৰহাটলৈ গৈছিলোঁ। ৰাস্তাৰ কাণে কাণে 3-4খনমান পূজাৰ আয়োজন দেখিলোঁ। জেলেপীৰ আমোলমোল গোন্ধ, তাকে সেই 1 কেজিমান লৈ আহিলোঁ তোমাৰ ঘৰতে বহি চাহৰ সৈতে খাম বুলি। জেলেপি? তাৰমানে তুমি মোৰ ঘৰলৈ জেলেপি নিছে আমাৰ লগত একেলগে বহি খাম বুলি? চাহ বনাই দিব, তুমিয়ে খোৱা দেই। কিয়, তোমালোকে এখনো নোখোৱা? সমূল স্পৰ্শ নকৰোঁ। পূজা বুলি এখন এখন খাম দক হে, একো নহয়। হেৰা, ডায়েবেটিছ বেমাৰটোক তুমি এযোৰ কাপোৰ বুলি ভাবিছা নেকি হে? যে পূজা আহিল, জেলেপি খাবলৈ কাপোৰযোৰ সলকাই থ'লোঁ, পূজা গ'ল আকৌ পিন্ধি ল'লোঁ। এতিয়া এই দুষ্টিয়ে খাব, আমি চাম। হেৰা, যোৱা যোৱা, চাহ অকণ কৰাকে আনো দক। অ'ৰা দুষ্টি, ভাল জ্বালা দিছে সেই পালা। আহিছা, মইহে গম পাইছোঁ। মাকনটো কালি অহা নাই। আহিছে যদি পাবহি হৈছে, মানে নাইট চুপাৰত আহিলে পাব হৈছে। তে আৰু অলপ সময় চাই মই তোমাক ক'ম দে। মাকন মানে অনামিকা অহা না তোৰ ওপৰত, মোৰ জন আজতো ডিপেণ্ড কৰিব। অনামিকাৰ লগত তোৰ কিয়ে? কৈ মৰণ নহওঁ, এনকি আজি মোৰ বাট হচ্ছা, খেলি গানাৰ ব্যৱস্থা নকৰাই কিয়? কিবা বেলেগ কথা ক'বা আহিছে নে? এইটো কথাই ক'বা আহিছে। অনামিকা আহিব বুলি বৰলা কৰবালৈ পলাল, খুৰাদেউ দেখোন পলাল। কিবা কাণত যদি অনামিকা আহি ওলাই মোৰ ফালে হলে আৰু। হে ভগৱান, বচাবা আৰু দেই। অ বন্ধু, ভয় খুৱাই দিলা হে? কিয়? হে, মই মানে মাকন এই অনামিকা অনামিকা অহা বুলি ভাবিছিলো। তাকেতো শুনছো ৰব, কেছটো সঁচা আহিব নাকি? সঁচা মিছা নাজানো ৰবা, কিন্তু আলাইকে কোৱা মতে আহিব যেনে লাগিছে। বৰ টেনচন হৈছে বুজিছানে? বেকাত টেনচন নল'ব হে, আহে যদি আহিব। কি কথা কোৱা হে, অনামিকা আহিব বুলি বৰলা পলাল, খুৱাদেউ পলোৱা বুলি অনুমান কৰিলোঁ। মই অকলে অনামিকাক চম্ভালিবলগীয়া হ'লে মোৰ হাৱা টাইট হৈ যাব। আপুনিও পলাব। মই আকৌ ক'ত পলাম? মই দিম নহয় বুদ্ধি। শুনক, লগৰ একজন বাঙালী মিস্ত্ৰী ইতি আমাৰ পিতি কোচবিহাৰক পূজা চাব গৈছে। আমাৰ ওচৰতো 3খন পূজা, জাগ্ৰা, বেলচৰ, ককয়া। আমাৰ পৰা বেছি দূৰ নহয়, মোৰ লগত আপোনাকো লৈ যাম। দৌদগ্ৰী পূজা চাম, থিয়েটাৰো চাম, পাঁচনৈও টেনচন নল'ব, হলনা টেনচন দূৰ। ক'ত দূৰ হ'ল, বাঢ়িলেহে দেখোন। অনামিকাৰ পৰা বাচিবলৈ গৈ তোমাৰ লগত ফচিম।
দুইটাই এনেকে পূজা থিয়েটাৰ চাই ফুৰিলে গাঁৱৰ ৰাইজে কেঁচাকল কাটি আমাৰ বিয়াখন পাতি নিদিবনে? ৰাইজে? অঁ, তোমালোকৰ গাঁৱৰ ৰাইজখনে দিলি দিব ন? মইতো এইটোৱে বিচাৰো। হয় নেকি? অ'কে, বাই বাই, টাটা, গুড নাইট, যোৱা এতিয়া। যাওঁ দিয়ক। অ বান্দেৰি, মই আজি পূজা চাই কালি ৰাতিপুৱা ঘৰক যাম। বাকীকেইদিন ক'ত পূজা চাবা? আমাৰ সেইফালে চাম, ফাচেনি দিনা হাফুৰক যাম। হ'ব দা, ময়ো যাম। মই গেলি তই যাবা নোৱাৰা, বৌৰ লগত থাকিবা লাগিব। বৌ থাকিব পাৰিব দা অকলাই? অ মই নেগলি নহ'ব। তে এটা কাম কৰ, তই যা, মই থাকিম, যা। হ'ব দা। অ ৰবা, মই যোৱা নাযাতো, পটকে ক'বা নোৱাৰো। তে কোনে ক'বা পাৰিব? চাওঁ ৰবা। অ বন্ধু, বন্ধু বন্ধুই ক'ব পাৰিব, বুধেদাৰ লগত তোৰ কি কথা এ? ৰবাচোন, অ বন্ধু শুনকচোন না, উমান কোৱা। মাকনটো কালি অহা নাই। আহিছে যদি পাবহি হৈছে, মানে নাইট চুপাৰ আহিলে পাব হৈছে। তে আৰু অলপ সময় চাই মই তোমাক ক'ম দে। মাকন মানে অনামিকা অহা না তোৰ ওপৰত, মোৰ জনাজাতো ডিপেণ্ড কৰিব। অনামিকাৰ লগত তোৰ কি এ? মাষ্টৰ দাদা আৰু খুৰা অনামিকা আহিব বুলি পলাইছে, এতিয়া বন্ধুও পলাব, মোকনো পলাব। মই মোৰ লগত মোৰ ঘৰক লৈ যাম, দেউ পূজা চাম, থিয়েটাৰ চাম, না কি কৈ হে বন্ধু? তোমাৰ ধলফা দিয়াই নাই, তোমাৰ কামোৰ আৰম্ভ হলে ন? ওৱা সুনিতা, এ সুনিতা কি হব? ও কাপোৰযোৰ পালো দে, এইযোৰ পিন্ধি মই পূজা চাব যাম। ও দাদা বয়া হব নাকি? এ ধুনীয়া ধুনীয়া দেখা হব। কি হা জয়া, মোৰ কাপোৰ উঠক দেখি বুদেশ দাদা গুচি গেল নাকি? নহয় হা, এই কামাৰত গেছি। অ সুনিতা, অ পে কাকা দেখোন অলে নাহল, তুমি কাকার লগত সোনকালতে যি কথা বতর পাতি যোগ যোগ যাবা, মই কিন্তু ভট্টচাৰত তাকে যাই সেৱা এটা কৰি আহিব লাগিব। হ'ব দে, হাফিজ আহক ন। ও পে কাকাক কিন্তু খেলিবৰ কথা আকৌ নুসুধবা, যেনকে শংকৰে সুধিলিয়ে সুধবা লাগব, মুঠে নুসুধবা। হে পূজাটো যাক ৰবা, তাৰ পাছত কাকাৰ হিচাপ নিকাচ এটা কৰিব লাগিব। মস্ত জ্বালা খালো পেহি। ও খিলি নহয় জ্বালা খাইছা। নহয় হা পেহি, ভাতৰ লগত জ্বালা খালা হয়নে কাকা? ৰাতি এসপা চাউল বহাই দিছিলোঁ, বিশটাকাৰ কদ্দে জ্বালা আনিছিলোঁ, পুৱা পান্তা ভাতে দি খালোঁ, দীপৰাও খাম, ৰাতিও খাম। কৈ মৰণ নহ, এনকি আজি মৰ বা ধচ্ছা, খেলি গানাৰ ব্যৱস্থা নকৰা কিয়? কিবা বেলেগ কথা কবা আছে নে এইটো কথাই কবা আছে? আচল কথাটো কোৱা পে, কৰ কি বাৰ বছৰ কথাগিলা কৈ আছ? কি জান না কাকা, আজি পেহি আৰু মই পূজা চাব যাম, আমাক তুমি তিনটামান বজাত ৰিক্সাত উঠাই ঘূৰাব লাগিব, কথা শেষ নিয়ে পাৰবি না? কি এ পকা লগা মুখেনে দি নাম তা দেখোন। দে কাকা ক, পাৰিবা না? পাৰিম, কিন্তু ৰাস্তাত যদি একবাৰ খিলিৰ কথা হৈ লৈ হেনে হলে মই তাতে নামে থৈ গুচি আহিম। মৰণ নহ, এই পেহি পূজা চাব যোৱা আটলো দুটফ, পূজাটো যাওক, তাৰ পাছত তেওঁক মাকৰ বিয়া দেখে দিম। জুলে এটা কি ভাবি আছো আবু? মাই দিয়া ৰোগ গেলি মস্ত মনত পৰিছে আজি মোৰ, পূজাত যি দুয়ো একেলগে যাওঁ, বেলুন কিনো, জিলাপি কিনো, দুই প আধা কেজি, আধা কেজি নহয় আ, ও দুই প, আকপা পূজাৰ খলাতে চাই দি খাওঁ আৰু আকপা ঘৰ গেলি লৈ আহোঁ। ও মাই মই মাই ডিয়াৰ, আমি তিনো চাহে দেখাওঁ, ৰাতি আৰু আমিতো ভাত নাখাওঁ, ও দিনুৰে ভাত আৰু আঞ্জা মাক গেলে আখুতমান থওঁ। হৈ দা, তোনাৰ আৰু জিলাপি দুই কটাকে খুৱাওঁ না, আৰু পূজা খলততো পাঁচ টকাৰ পাপৰ ভাজা খাওঁ। ভোকে নালগে আৰ, ও একবাৰ কি হ'ল জান না, ভাত নাখাওঁকে ঘুমাই থাকি ৰাতিটো মাই ডিয়াৰো মস্ত ভোক লাগিল, ও পিছত ভাত ৰান্ধি ততে নাপাওঁ। সেই মাজৰাতি অ ওদু আকটাপা আকটাপা ভাত খাওক গেলি ৰাতি পোহা ৰৈ যায়, কি দিন আছিল সেগলা। এ সুনিতা দেহা একবাৰ ফোনটো লগে দে,
কিবা দেখোন মাইদি আৰু গেলি চেৰাং বেৰাংকে মনত পৰি গেল হা দে হা ৰবা লাগছি হেল্ল' এইটো ধৰাচোন তোমাৰ বাবে কি পূজা বোলে চাৰ্ট এটা ল'লো ল'লে কি হ'ব পিন্ধাৰ সময়ে নাই খাকি পোচাকতে ডিউটিও কৰিম পূজাও চাম মোক চাৰ্টটো পিন্ধবা দিছি নেকি নহয় চাৰ্টটো কিনিবলৈ যাওঁতে আকাশী ৰঙৰ শাৰী এখন ল'লো তোমাৰ বাবে লোৱা মোৰ কাৰণে শাৰী তুমি ভালকে খল কৰি ৰেষ্ট ল'বা অ' তে পূজাত ঘূৰবা শক্তি পাবা জলা আহা আইঅ' কি হ'লা পেই ৰাস্তাত এগলা শিলগুটিয়ে পৰি আছে না গজালি পৰি আছে ভগৱানে জানি বাপ্পা ঐ ভৰি দুখন ঠেত ঠেই নাকল লাগে আগৰ ৰাস্তা গেলা ইমান সুন্দৰ আছিল এখন ৰাজ্য ঘূৰি ফুচিলোৱে খালী ভৰি ইটা দিন বদলিছে দা জি এছ টি লগা দিন না কি ক'লি এ এগলা তুমি বুজি নাপদা এটা কাম কৰা কক গেছিল এ ডিউটিৰ তামাম প্ৰেছাৰ বুইছা তাৰ মাজতে অলপ সময় উলিয়াই তোমালোকৰ ঘৰৰ পৰা এপাক আহিলো আমাৰ ঘৰ গেছিল কিয়া হে এনে এই তোমালোকৰ পৰা যে তিনি ঘৰ সিফালে এই নিপেন তালুকদাৰ তেওঁলোকৰ ঘৰতে ৰুম এটা ভাড়ালৈ ললো বঢ়িয়াইছি দক তাকেই এতিয়া আৰু ৰাতিপুৱা গধূলি লগ পাই থাকিম আৰু এই এইটো ধৰাচোন তোমাৰ বাবে কি পূজা বুলি চাৰ্ট এটা ললো ল'লে কি হ'ব পিন্ধাৰ সময়ে নাই খাকি পোচাকতে ডিউটিও কৰিম পূজাও চাম মোক চাৰ্টটো পিন্ধবা দিছি নেকি নহয় চাৰ্টটো কিনিবলৈ যাওঁতে আকাশী ৰঙৰ শাৰী এখন ল'লো তোমাৰ বাবে লোৱা মোৰ কাৰণে শাৰী এনেই আত্মীয়তা ভাৱ এটা আছে যে সেইকাৰণে আই অ' কৃষ্ণ মোৰ গাছ আগতে থৰ থৰে কপা দিছি মই তোক পিছত কৰিম দে অ তুমি কিন্তু সঁচাই বৰ লাকি মানুহ দেই হৌৰা বাহাচোন মই আহি আছো ৰবা হেৰা সখীয়নী এই দুষ্টিয়ে মোক লাকি মানুহৰ মেডেলটো কিয় পিন্ধালেহে মাথা পাতলা হলি যাতা বকে নহয় মানে কথাটোৰ প্ৰসংগটো মই বুজি নাপালো মোক লাকি মানুহ বুলি ক'লে পহিলা তিৰি আপোনাৰ মৰি গেল দুই নম্বৰটো গুচি গেল ইতা মেখলা চাদৰ খোজবাক লগি আপোনাকতো কোনো একো নকৈ সেইকাৰণে আপোনাক অ' লাকি মানুহ বুলি কৈছে বহক হা অ' ইতা কিবা শুনছি না হা কি হ'লা মোৰ কি সুধি আছ মই আকৌ শুনা নাই বৰলা
বৰলা কাই কো পাৱাৰ্ড বাই আনমোল ড্ৰিম লাইট টেষ্ট ইট না ভাই কোই ৰুক না পাই সহযোগ কৰিলে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া উই উইল সোপ অব সমঝোতা নহি হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছৰ নহি বচেগা খাটে হি গন পাউলি পূজাৰ হাজে হাজি উঠক মন সকলোৰে প্ৰতি উৎসৱতে বিগ বজাৰ আৰু জুনিয়ৰ হৰলি আপোনালোকৰ আশীৰ্বাদ হিৰত লৈ ৰং চেনেলে অতিক্ৰম কৰিলে গৌৰৱ উজ্জ্বল আঠোটা বৰ গীত নৃত্য আৰু অভিনয়েৰে বৰ্ষপূৰ্তিৰ এক বৰ্ণাঢ্য অনুষ্ঠান উপভোগ কৰক ১ অক্টোবৰত আপোনাৰ প্ৰিয় চেনেল ৰঙত।